বার্থডে রাইস নতুন একটা ভিডিও সকলকে স্বাগত জানাইছো। আজি হইছে ফাগিনর বার্থডে, সেই কারণে কত আজি না যাও, কিন্তু ভিডিওটা একদিন পিছত আপলোড করিম মই, কারণ আজি রাতেপাতে একটা ভিডিও আপলোড করলো, মানে একদিন পিছত দেখা পাবো আর ভিডিওটো। তো শেষলকে ভিডিওটো চাই থাকক, নতুনকে ভিজিট করা হল সাবস্ক্রাইব করক। তো এতিয়া গই আছো কেক আনিবর কারণে, কেকটো মোর ফালৰ পৰা। তো গই আছো মোর বান্ধবী এজনীক বনাব দিছো, তো চাও কেনেদরে বনাই দিছে। তো এই ভিডিওটোৰ অবয়সত গৰু সিনেমা সম্পর্কত মতামত আগবঢ়াম। হিমাংশু দাৰ এখন খুবই ধুনীয়া ছবি আৰু 23 তাৰিখে চালো। তো এতিয়া গই আছো কেক আনিবলৈ। গৈ আৰু এইজনী হৈছে আমাৰ প্ৰিয়ংকা দেৱনাথ, মোৰ স্কুল ফ্ৰেণ্ড। তো কেকটো বনাব দিছিলোঁ, এইটো কেকটো বনাই দিছে ধুনীয়া, ভাল লাগছে। তো তুমি বনাইছা না, বঢ়িয়াকে বনাইছা। এতিয়া পেকিংটো হক, মানে ধুনীয়াকে বনাই দিছে। আৰু ইয়াতে আছে প্ৰিয়ংকাৰ যোনে ছোৱালী হয়, নামটো কি তোমাৰ? গুণ গুণ গুণ, কি ধুনীয়া নাম, গুণ গুণ। তো এইটো পেকিং হৈ গেল, এতিয়া লৈ গেলে হ'ল আৰু। এখনত এইবিলাক কি লগাইছে? বাফাৰ। এইবিলাক বাফাৰ? অঁ, বাফাৰ মানে এইখন উঠি যায় তাৰমানে না, আৰু এইখন লাগিও ধৰে। অঁ, এনেকৈ উঠাই দিব পাৰি। এইখন ইয়াতে ক্লাছ কৰাৰ কাৰণে প্ৰিয়ংকাই কি বুলি কয় এইটো ক্লাছ কৰাটো? আৰু যদি কেকৰ অৰ্ডাৰো দিব বিচাৰে তেনেহলে কেকৰ অৰ্ডাৰো দিব পাৰে। সেইটো নম্বৰত কেজি তাতকে ওপৰত হয়, মিনিমাম হাফ কেজি। সেইটো নম্বৰত কন্টেক্ট কৰিলে হ'ল, মানে সেইটো নম্বৰতে কন্টেক্ট কৰিলে হ'ল। হয়, সেইটো নম্বৰত কন্টেক্ট কৰিলে। গুনগুন ওইখানে বসো, এখানে ওখানে। তো স্কুলত আমি ভালে ফ্রেন্ড আছিলো, তেনেকে খরচ যাওয়া হওয়া নাছিল। তো কেকর অর্ডার লই গলো আর যে একজনের হইতে অল্পমান খেলিলো আর চা দিল এটা খাবো। দেখ চাই সি চা কি পিঠা এটো? এটো পাটি সাপটা পিঠা, এটো পুলি, নারিকলর পুলি। নারিকলর পুলি মিঠাই, এটো কি বলি কয় এটো? পাটি সাপটা। পাটি সাপটা ভিতরত কি আছে? নারিকল ক্ষীর। নারিকল আর ক্ষীর আছে, এটো একে না? এটো নারিকল আছে। ভালপানে নাই খাবা? হ্যাঁ ভালপা। তো পাটি চাপটা পিঠা আর চাহ পানি খাওয়া হয়ে গেল, আর কেকটু বান্ধিব লাগবে না, কার্টনটোর হইতে বন্ধাও হয়ে গেল পুরা টাইট কে বন্ধ। বাই বাই। তো প্রিয়ঙ্কার এখন মেকআপর বানাইছে, কেকর কেকর এখন বানাইছিল, এইখন চাওক। এইখন আগিনর হয়েছে আজ বার্থডে, তো খুলুয়া হয়ে গেল। তো এতিয়া সন্ধ্যা হওয়ার লগে লগে কেক কাটিং সেরেমনি। এয়া আলহী অতিথির কারণে খাদ্যর প্রস্তুতি চলছে, অল্পমান মা বাইদেউয়ে পুরা কামত ব্যস্ত। কি হব দে, পায়স হব না এটা? পায়স নয় এটা, এটা কি হব? এটা বুটর দালি। বুটর দালি আর হ্যাঁ বঢ়িয়া। শেষ হল নাই গানটা? তো আমি এবার এইটু এটা রাখবা লাগে, আর এটা জল জ্বলাই দিব লাগে, চাকি চাকি দক দে। এইটো হৈছে কেক, এইটো হৈছে কেক, হেপি বাৰ্থডে অৰূপ। আৰু এইফালে আছে বাৰ্থডে বয়, এইফালে অনুমি, এইফালে ঋষিতা। এইবাৰ দে হৰি বল, হৰি বল, হৰি বল, হৰি বল, মোমবাতিটা জ্বলাই দিয়া যাওক। আকলতি পাতৰ ওপৰত কেকটো, আৰু ইফালে আছে ঋষিতা ভাতিজী, আৰু ইফালে আমাৰ ভাগিন, আৰু ইফালে ভাতিজা ধনমণি ৰায়। চা ইফালে, নাই চা ইফালে, দেইবাৰ কি কৰিবি এইবাৰ? এইবাৰ দে ফুকা হৈ গে টু ইউ, হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে ডিয়াৰ
গৰু হেপি বাৰ্থডে টু ইউ বঢ়িয়া এইফালে সন্মানিক খুৱাই দি অৰূপক খুৱাই দি তাৰে বাহ বঢ়িয়া আমি গৰু চাম এইবাৰ গৰু গৰু চাম আৰম্ভ হ'ব হিমাংশু প্ৰসাদ দাৰ এখন মানে যেতিয়া হিমাংশু ভাবিছে গাঁৱে ভূঞে যাব সেইটো বস্তু ভাল লাগিছে গাঁৱে ভূঞে চিনেমা হল মিনি চিনেমা হল কথাটো হ'ল মৰমেৰে বান্ধিবলৈ যিমান টান ঘৃণাৰে বেছি নাটকখন ভাল হওক হিমাংশু দাৰ গৰু চিনেমাখনৰ বাবে ৰৈ আছিলোঁ বহুত দিনৰ পৰা লকডাউনৰ পাছত প্ৰথমখন অসমীয়া চিনেমা চাই আছোঁ আৰু আমাৰ চকীশালীত এদিনীয়া কাৰ্যসূচীৰে আৰু প্ৰজেক্টৰৰ সহায়ত বগা পৰ্দাত এনেদৰে মিনি চিনেমা হল প্ৰতিষ্ঠা কৰি গাঁৱে ভূঞে দেখাই থকা হৈছে আৰু ইফালে জেনেৰেটৰৰ ব্যৱস্থা চলি আছে আৰু ইফালে যোগী দাহ যোগীৰাজ দাহ এখেতো আছে চিনেমাখনত যোগী দাহ বহুত বহুত ভাল লাগিল চৰিটো থেংক ইউ যোগী দাহে ধুনীয়া এক্টিং কৰিছে মানে বহুত ভাল লাগিছে লগ পালোঁ আৰু কি ক'ব এই চিনেমাখন সম্পৰ্কত চিনেমাখন সম্পৰ্কত আচলতে মই আজি অভিনেতা হিচাপে নহয় মানে এজন দৰ্শক হিচাপে চাইছোঁ খুব এনজয় কৰিছোঁ নিজে আৰু খুব মানে বিৰাট ভাল চিনেমা হৈছে আৰু প্ৰত্যেকে এইখন চিনেমা আচলতে চোৱা উচিত মোৰ ফালৰ পৰাও চাব আপোনালোকে বহুত ভাল হৈছে মানে ষ্টৰিটো বহুত ভাল আৰু এজনী গৰুক লৈ কেনেকুৱা এটা চিটুৱেশ্যন হয় তো হিমাংশু দাৰ গৰু চিনেমাখন বহুত বহুত ভাল লাগিল আৰু বহুত দিনৰ আশা এটা পূৰণ হ'ল অসমীয়া চিনেমা এখন চোৱাৰ আৰু এখেতসকলেও চাব এইবাৰ তো চাব আপোনালোকে যিসকলে চোৱা নাই চিনেমাখন এতিয়ালৈকে চলি আছে নিশ্চয় অসমৰ প্ৰতিটো মিনি চিনেমা হলত চাব আৰু হিমাংশু দাই কি কৈছে এবাৰ শুনি লওঁ আমি এটা কথা আপোনালোকে বহুতে গম পায় এইটো আমি আছোঁ এতিয়া কুমাৰ ভাস্কৰ নাট্য মন্দিৰ এইটো কুমাৰ ভাস্কৰ নাট্য মন্দিৰ কুমাৰ ভাস্কৰ নাট্য মন্দিৰ কুমাৰ ভাস্কৰ নাট্য মন্দিৰ কুমাৰ ভাস্কৰ নাট্য মন্দিৰ এই কুমাৰ ভাস্কৰ নাট্য মন্দিৰত 20 মাৰ্চ 1935 চনত অসমত প্ৰথমবাৰৰ বাবে প্ৰদৰ্শন হৈছিলে অসমীয়া চিনেমা প্ৰথমখন অসমীয়া চিনেমা জয়মতী অসমীয়া চিনেমাৰ প্ৰথম প্ৰদৰ্শন অসমত হোৱা স্থানটোৱে হ'ল এইটো মানে কুমাৰ ভাস্কৰ নাট্য মন্দিৰ আৰু ইয়াতেই লকডাউনৰ পিছত প্ৰথমখন অসমীয়া চিনেমা গৰুও মুক্তি লাভ কৰিলে 22 জানুৱাৰীৰ দিনা কাহিনীটো মানে আমাৰ চাৰিঠেঙীয়া গৰু কিন্তু চাৰিঠেঙীয়া গৰুক আচলতে চাৰিঠেঙীয়া গৰুনে কি কৰিব আৰু ঘাঁহ খাব গাখীৰ দিব গোহালিতেই থাকিব কিন্তু সেই চাৰিঠেঙীয়া গৰুক কেন্দ্ৰ কৰি দুঠেঙীয়া গৰুবিলাকে কিনো ঘটায় সেইখনে সেইবিলাকে আছে এইখন চিনেমাত চাই চাগে আপোনালোকে এনজয় কৰিব